মগুৰ দাইলৰ কচৰি তাৰ বাবে লৈছোঁ ময়দা 2 কাপ তেল 3 চামুচ হৈ গ'ল এতিয়া মই আধা ঘণ্টাৰ কাৰণে এইখিনি থৈ দিম ঢাকি পেলাই দাইল আধা কাপ এতিয়া ৰাতিয়ে তিয়াই থৈছিলোঁ এতিয়া মিক্সিত মাৰি ল'ম আধা বছৰীয়া ষ্টাফিংখিনি মই বনাই ল'ম তাৰ বাবে লৈছোঁ মিঠাতেল 3 চামুচ মগুৰ দাইলখিনি ইয়াত দি দিছোঁ ৰেড চিলি আধা চামুচ দিম জিৰা গুড়ি আধা চামুচ হালধি গুড়া আধা চামুচ নিমখটো সোৱাদ অনুযায়ী দি ল'ব